মাছ মাংসৰ টিপৰে একাস কোৱাৰ কথা যদি আপুনি ভাবিছে তেতিয়া হলে সেই আখা আৰু এতিয়া বাদ দিব হল কিয়নো বজাৰৰ কিতিয়া মহা হৈছে মাছ মাংসৰ দাম মাছ মাংস খাবলৈ ভয় কৰে জনতাই ভয়ৰ একমাত্ৰ কাৰণ দাম বৃদ্ধি কুম্ভকৰ্ণৰ নিদ্ৰাত সংক্লিষ্ট বিভাগ এয়া গ্ৰাহকৰ ক্ষোভ দাম দেখি ভয় খোৱা নাই বিজেপি চৰকাৰ পুহিছোতো আমি দাম হবই বজাৰ কিয় দাম নহব দুশ টকা দি মুৰ্গী খাব নোৱাৰে নি মানুহে চৰকাৰে ইমানখিনি সুবিধা কৰি দিছে ইমানখিনি আঁচনি দিছে চাউল দিছে অৰুণোদয় দিছে ইমানবিলাকক চাকৰি দিছে দাম বৃদ্ধি ক'ত হোৱা দেখিলে আপুনি হয়তো বৰ্তমান সময়ত আপুনি শুনিবলৈ নিবিচৰা শব্দটোৱে হৈছে দাম বৃদ্ধি শুনিবলৈ নিবিচাৰিলেও আপুনি সহাৱস্থান কৰিবলগীয়া হৈছে দাম বৃদ্ধিৰ সৈতে ৰাজ্যৰ লগতে মহানগৰীৰ বজাৰত মঙহা হৈছে মাছ মাংসৰ দাম বহিৰাজ্যৰ পৰা ব্ৰইলাৰৰ আমদানি বন্ধ কৰাৰ লগে লগেই অধিক হাৰত বৃদ্ধি পাইছে মাংসৰ দাম অধিক হাৰত ক্ৰয় কৰিবলগীয়া হোৱাৰ বাবেই দাম বৃদ্ধি হোৱা বুলি মন্তব্য বিক্ৰেতাৰ এতিয়া মানে বাহিৰৰ পৰা মালটো বন্ধ কৰি দিয়াৰ লগে লগে অসমত বেছি নাই নে মাল অসমত যিখিনি আছে সেইখিনি ইয়াতে দামত বেছি আছে চব দামতে বেছি আছে গুৱাহাটীত প্ৰতিকিলো ব্ৰইলাৰ মুৰ্গীৰ দাম 300 পৰা 320 টকা বঙাইগাঁৱত 300 পৰা 350 টকা দলগাঁৱত 300 পৰা 310 টকা ঢেকিয়াজুলিত 300 পৰা 360 টকা যোৰহাটত 300 পৰা 320 টকা ধুবুৰীত 300 পৰা 310 টকা নলবাৰীত 300 পৰা 340 টকা ওৰাঙত 300 পৰা 360 টকা দাম বৃদ্ধিয়ে এতিয়া বিপদত পেলাইছে ক্ৰেতা বিক্ৰেতাক অকল ব্ৰইলাৰ মুৰ্গীয়ে নহয় অন্য সামগ্ৰীবিলাকৰো দাম বাঢ়ি আছে ডেইলি মানে সাধাৰণ জনতাই চলাটোৱে সমস্যা হৈছে যিটো 320 বেলেগত 360 350 এনেকৈ বিকে আমাৰ 320 300 এনেই বহি থাকোঁ আমি আৰু বেচা কিনা একদম বয়াই আৰু আৰু কাষ্টমাৰে নাখালে আমি নিজে হ'লেও খাওঁ আৰু শুনিছে নাই কাষ্টমাৰে যদি নাখে আমি নিজে হ'লেও খাওঁ মধ্যভোগীৰ বাবেই ৰাজ্যৰ বজাৰৰ এই দুৰৱস্থা বুলি মন্তব্য গ্ৰাহকৰ মাজত এতিয়া আহি যায় দালাল ক'লে বেয়া পাব চব ক্ষেত্ৰত চলে তাহাঁতো চলি আছে ইনডাইৰেক্টলি তাতে কেতিয়াবা চৰকাৰে ধৰে ধৰিলে কি হয় আকৌ ৰেটটো আহে চলাটো চলি আছে কিন্তু কাণসাৰ নাই সংশ্লিষ্ট বিভাগসমূহৰ যাৰ বাবে এতিয়া অতিষ্ঠ হৈ পৰিছে সাধাৰণ জনতা ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।